বর্তমান আছে মই গুৱাহাটী এখন ধুনিয়া ফেমাস হোটেলত আৰু ইয়াত হাত জগাত মাংস ভাত খাব পাৰি এখিনি কি কি আছে এই হৈছে গাহৰি মাংস এইটো কাৰী হয় এইটো হৈছে গ্ৰেভি হয় এইটো হৈছে হাঁহ পুৰা লাল লাল এইটো হৈছে ছাগলী মাংস ইয়াৰ ওপৰত ঢেৰ আছে কুকুৰা মাংস আছে লোকেল মুৰ্গী আছে মানে ব্ৰইলাৰটো আছে লোকেল মুৰ্গী আছে চ' ঢেৰ ট্ৰাই কৰিব আপোনালোকে এইখন আছে স্পেচিয়েল থালি বুজিছেনে কি ধুনীয়া লাগিছে আমি কৈছোঁ আপোনালোকৰ নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ বৰ্তমান মই আছোঁ গুৱাহাটীত জাপৰিগত আৰু ইয়াতে এখন ধুনীয়া ফেমাছ হোটেলত আহিছোঁ নামটো হৈছে ৰাভা হোটেল মই যেতিয়া বন্ধু ধাবাৰ ভিডিঅ'টো আপলোড কৰিছিলোঁ তেতিয়া তাত বহুতে কমেণ্ট কৰিছিলে যে তুমি যদি গুৱাহাটী গৈছা তেতিয়াহ'লে তুমি ৰাভা হোটেলত যাবা খুব কম দামত এসাঁজ তাত খাব পাৰিব বুলি সঁচা আৰু সঁচাকৈ দামটো বহুত বেছি কম আৰু মানে ভিৰটো দেখিয়ে লাগিছে যেন হোটেলখন পপুলাৰ হয় বুলি ত' বোলো এতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো গুৱাহাটীৰ পৰা আৰম্ভ কৰোঁ এইখন আছে হোটেলখন আজি ইণ্ট্ৰ'টো বৰ বেছি দীঘল কৰা নাই ত' হোটেলখন হৈছে এখন ৰাভা হোটেল বুলি আছে আৰু দামবিলাক দেখিছে ইয়াত 60 টকা হয় ত' ওচৰলৈ যাওঁ আৰু লোকেশ্যনটো হৈছে এইটো নয়নপুৰ ৰাস্তা ওচৰতে ডাক হোটেল বুলি এখন আছে ইয়াতো খাব পাৰিব এইটো মই যথেষ্ট সুবিধা দিছোঁ এখন মিনিট 14 বুলি এখন আছে চ' এইখন আছে হোটেলখন মেইন মাজত আহিছোঁ আৰু এইফালে কোনোবা এজন ভাইচ চেঞ্চেলৰ গ'লে হ'বলা ত' এইখন আছে হোটেলখন এইফালে গ'লে আপোনালোকে জাপৰিগুৰি পাব আৰু এইফালে গ'লে আপোনালোকে পাব গণেশগুৰি যোনটো ফ্লাইঅভাৰ আছে পাব নয়নপুৰত তাৰপিছত হোটেলখন এবাৰ ওচৰৰ পৰা দেখাই দিওঁ আপোনালোকক ত' বাহিৰত এনেকৈ হাত ধুবলৈ থোৱা আছে ত' দামটো যথেষ্ট কম হয় ইয়াত খাব পাৰিব আপোনালোকে ইয়াতে হাত ধুব পাৰিব এইখন আছে ভিতৰতো স্পেচটো আৰু দামটো হৈছে দিছেনে অঁ এইখনো বেলেগ এইখন ৰাভা হোটেল এইখন কাষতে আৰু এখন হোটেল পম্পী বুলি সেইখন দামটো কম হয় এইখন 60 টকা হয় বাকী এইখন যে হোটেল দেখিছে এইখনো দামটো কম হয় 60 টকাৰ পৰা ষ্টাৰ্ট হৈছে মইতো এইখন আহিছোঁ এইখনটো বাৰু পিছত যদি কেতিয়াবা এখন ট্ৰাই কৰি চাম আজিতো এইখন আহিছোঁ ইয়াত আপোনালোকে ধুনীয়া হাত ধুব পাৰিব তাৰপিছত এইফালে স্পেচটো আছে কিন্তু যথেষ্ট ভিৰ হয় মানুহ দেখিয়ে গম পাইছে কিমান দিছেনে বহুত বেছি ভিৰ হয় জেগাই নাই দেখোন যেতিয়া যাবলৈ ভিতৰত আৰু এইফালে একদম বৰাবৰ কাম চলি আছে এতিয়া প্ৰায় 12টা 1টামান বাজিছে ত' ভিৰ দেখিছেনে কিমান 12টা 1টামানতে এইফালে আৰু ৰাইট চাইডে আছে ডাইৰেক্ট বনোৱা এইবিলাক কৰি আছে বনোৱা দেখিবলৈ লাগে এইটো গাহৰি মাংস বনাইছে নেকি হ'বলা দাদা গাহৰি মাংস বনাইছে নেকি এইফালে আছে গাহৰি মাংস কি হ'লেও বনাইছে এইটো লাইপাত দি বনাইছে চ' এইফালে ধুনীয়া একদম লাল লাল গাহৰি দিছেনে টাৱাত বনাই নেকি গাহৰি ফাৰ্ষ্ট টাইম বনাই দিছে নেকি টাৱাত বেলেগ মানে টাৱাত এনেকৈ থৈ দিছে এইটো আছে গাহৰি এইটো কি হয় নোৱাৰে দেখাব নেকি চ' এইটো আছে হাঁহৰ মাংস এইটো কেনেকৈ বনায় বিলাহীৰ লগত নেকি হ'ব কোমোৰা দি পেলাই বনাইছে চ' এইটো আছে হাঁহ কোমোৰা হাঁহ কোমোৰা প্লেট কেনেকৈ হয় অঁ প্ৰথমতে আপোনাৰ নামটো ক'বচোন কিমান বছৰ হ'ল এইখন আপোনাৰ আৰম্ভ কৰক 5 বছৰ হৈছে ৰেচপন্সটো সুধিবই দৰকাৰ দেখিছোঁ কেনেকুৱা হৈছে আৰু দামটো কিমানৰ পৰা কিমানলৈকে ৰাখিছে অ'কে অ'কে ত' এইফালে আছে লিষ্টখন দেখাই দিওঁ এবাৰ আপোনাৰখন ত' যোনটো গাহৰি ভাত আছে সেইটো আছে 60 টকা ব্ৰইলাৰ ভাত আছে 50 টকা মাছ ভাত হৈছে 50 টকা হাঁহ মাংস 100 টকা ছাগলী মাংস আছে 100 টকা আৰু স্মক পোৱা আছে 80 টকা ইয়াৰ উপৰি চাই দকখনটো মই দিছোঁ ছেইম দামত তাত ছাগলী মাংস 80 টকা দিছে 100 টকা হয় চ' এইখন দামটো আৰু কণ্টেক্ট নাম্বাৰটো হৈছে সেইটো স্পেচটো ঠিক ঠাক আছে আপোনালোকে বহি পেলাই ধুনীয়াকৈ খাব পাৰিব টোটেল 4খন টেবুল আছে 5খন টেবুল ইফালেও ৰূপে হ'বলৈ আছে এইখন আৰু ইফালে এইবিলাক মাংস চাংস এইবিলাক আছে এইটো কি হয় দাদা ড্ৰাই নেকি এইটো এইটো আছে গাহৰি মাংস ড্ৰাই দিছে নেকি ধুনীয়া কালাৰ আছে আৰু এইটো চিকেন কাৰী এইটো হৈছে চিকেন কাৰী ছাগলী মাংস কুকাৰত বনাই পেলাই থৈ দিয়া এইখিনি আছে মাংস আইটেমখিনি বাকী এইফালে ভাত কি দাইল চাইল আছে দাইল চাইল ৰাখিছে এইফালে এইটো দাইল আছে এইটো কি হয় এইটো পেটু দি পেলাই মাছৰ পেটু দি পেলাই চ' এইটো ভাত মাছৰ পেটু দি আৰু এইফালে এইটো ভাজি এটা আছে এইফালে এটা ভাজি আছে তাৰপিছত এইফালে এটা আছে এয়া চ' হোটেলখন হৈছে এখন মই মোৰ লগৰজন অহা নাই লগৰজনলৈ ৰখি আছোঁ আৰু বাহিৰত অলপ চিপচিপা বৰষুণ দি আছে মানে হোটেলৰ ভিতৰত বহিবলৈ জেগা নাই ইমানেই বেছি ভিৰ হয় স্পেচটো অৱশ্যে অকণমান সৰু হয় কিন্তু যথেষ্ট ভিৰ হয় বাকীখন হোটেলকে দেখিছোঁ ভিৰ হয় আৰু যোনখন এখন ওচৰত ডাক হোটেল বুলি আছে সেইখনটো মই যথেষ্ট ভিৰ দেখিছোঁ নেক্সট টাইম যেতিয়া গুৱাহাটী আহিম সেই যোনখন ডাক হোটেল আছে তাত আহি পেলাই টেষ্ট কৰিমি আজি যোনখন ৰাভা হোটেল আছে তাতে টেষ্ট কৰি যাওঁ ত' দামবিলাক দেখিলে মানে খুব কম হয় আৰু ধুনীয়াকৈ মাংস চাংসবিলাক এনেকৈ টাৱাতে দি থোৱা থাকে গাহৰি মাংসখিনি বনাই পেলাই ত' তাৰপৰা গৰম গৰম চাৰ্ভ কৰি থাকে ত' ঠিক ঠাক আছে এতিয়া টেষ্ট কৰি চামগৈ অৱশ্যে মই ভাইচে যেতিয়া দেখিছোঁ তাত বেঙেনা দি আছে কিন্তু মই বেঙেনা যিহেতু নাখাওঁ মই ভাইচে ট্ৰাই কৰিব নোৱাৰিম বাকী মাংসৰ যোনবিলাক আইটেম আছে সেইবিলাক টেষ্ট কৰি চাম ত' এতিয়া খালী হৈ লওক তাৰপিছত আপোনালোক দেখাই আছোঁ ফাইনেলি যেন তেনে এটা জেগা পালোঁ এবাৰ আপোনালোকক মই বহি পেলাই ভিৰটো দেখাই দিম পাছে দেখাইছোঁ এনেকৈ টেঙা থৈ দিয়া থাকে তাৰপিছত এইফালে এইটো চাটনি এটা আছে এইটো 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 আচাৰটো মোৰ মানে কিনাৰ আছে দুচাকে দেই হয় নাই বদলো এইটো আচাৰ হয় বাকী মেইন থালিখন আছে এখন বেঙেনা ভাজি আছে কিন্তু মই ট্ৰাই নকৰোঁ এইটো বেঙেনা দিয়া আছে তাৰপিছত এটা মাছৰ এইটো দিব এইফালে আছে বাকী মাছ মাংস মানে ইয়াত বেছি পপুলাৰ গাহৰি ভাতটো মানুহে বেছি বিশেষকৈ খাবলৈ আহে চ' চব্জি তব্জি আৰু দাইল দিব এটা বাকী এইখিনি মেনুখনটো আপোনাক দেখালোৱে চ' ট্ৰাই কৰোঁ এতিয়া হা অঁ
আৰু এফালে একদম পুৰা বৰবৰ কাম চলি আছে এফালে এনেকৈ থাকে বনুৱা ঘৰটো হলে এফালে আছে এতিয়া অকণমান অকণমান এতিয়া ভিটো কমিছে বাৰু আৰু তাতে দেওবাৰ হয় দেওবাৰ কাৰণে মানে দেওবাৰ বুলি নহয় ইয়াত ভি থাকে নেকি মই মানে মই কম শুনা মানে ইয়াত বহুত বেছি ভি থাকে আৰু যদি অফিচ অফিচ খোলা বাৰটো থাকে তেতিয়া চাগে বেছিয়ে ভি থাকিব হয় নে বাৰু তো আৰু মোৰ যোনটো থালি আছে সেইটো আহি গ'ল মাংসৰ সব সবৰে এটা এটা আইটেম দি দিব তো মাংস আমি যিমানবিলাক সবৰে এটা এটা ল'লোঁ বাকী টেষ্ট কৰি চাম মানে সব দাইলটো দিয়ক অকণমান দিলে হ'ল মাংস সেয়ে খাম এইখিনি অকণমান জাষ্ট দিব তো দাইলটো মই কেৱল মাত্ৰ টেষ্ট কৰিবৰ কাৰণে লৈছোঁ সেইটো দাইল দিছে মাছৰ পিঠু হয় সেইফালে এটা আলু ভাজি হয় আৰু পাপৰ দিব ইয়াৰ পৰা আপোনালোকে আচাৰ দুটা পাই যাব নেমু পাব আৰু ইয়াৰ পৰা আপোনালোকে ভাজি দুটা পাই যাব ভাজিটো ভাজি আৰু এটা পাই যাব বেঙেনা ভাজি কাৰণে মই নল'লোঁ বাকী এতিয়া মাংসখিনি আহি লওক মাংসখিনি আপোনাক দেখাইছোঁ চ' এইটো হৈছে গাহৰিটো স্মকটো দুটা দিব খালি গ্রেভি এইটো হৈছে ছাগলী মাংস আৰু এইটো হৈছে হাঁহৰ মাংসটো তো এইটো হাঁহৰ মাংস এড কৰিয়ে গ'লো অলপ গ্ৰেভি চাইড কৰি লওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট যোনটো দাইলটো আছে দাইলটো টেষ্ট কৰি চাম চ' এইটো দাইল আছে জেগাটো ফেক্টো হয় আপোনালোকে ভিডিঅ'টো অলপ সেইকাৰণে সৰুকৈ দেখাব পাৰে বেয়া নহ'ব তাৰ কাৰণে এতিয়া ট্ৰাই কৰি চাওঁ দাইলটো চিম্পুলকৈ বনাইছে অলপ নেমু দি বেছি ভাল লাগিব দাইলটো অঁ নেমু এইবোৰ নাছিলে পাহৰি গ'লোঁ নেমু দি দাইলটো ভাল লাগিছে এইটো হৈছে আলু ভাজি ট্ৰাই কৰি চাওঁ আলু ভাজিটো চিম্পুল হয় অকণমান মিঠা এটা আছে মিঠা আলুৱে হয় মিঠাটো বেলেগ অন্য একো দিয়া নাই চ' কিন্তু বাকলি থকা হয় বাকলি থাকিলে মই বেয়া পাওঁ সেইটো খাই ভাল লাগিছে কিন্তু মই মানে এনেই আলু যদি বাকলি দিয়া থাকে বাকলিলে বেয়া পাওঁ চ' ট্ৰাই কৰোঁ বাকী এইটো ভাত আৰু মাছৰ পেটু ধুনীয়া হৈছে এইটো খালি ইমান জ্বলা নহয় আপোনালোকে ট্ৰাই কৰিব পাৰিব যোনে যোনসকলে জ্বলা কমকৈ খায় এইটো হৈছে হাঁহটো হাঁহটো মই ট্ৰাই নকৰোঁ এইটো নীলভাৱে ট্ৰাই কৰিব তাকে এইটো গাহৰিটো ট্ৰাই কৰি চাওঁ এই যোনটো ড্ৰাই ফ্ৰাই আছে এইটো হয় ধুনীয়া কালাৰ চাওক পুৰা একদম ভাজি ভাজি দিছেনে এইটো ড্ৰাই ফ্ৰাইটো এইটো চিয়াছি আল্টিমেট বনাইছে গাহৰি ড্ৰাই ফ্ৰাইটো মানে ইমান ধুনীয়া আদা নহয় একেবাৰে একদম ষ্ট্ৰং নহয় একদম মাইল্ড ফ্লেভাৰ আছে অকণমান জিৰা দিছে ইমান ধুনীয়াকৈ বনাইছে ন কালাৰটো চব আপোনালোকে আহিলে এইটো ট্ৰাই কৰিব বহুত ধুনীয়া বনাইছে চাগে এইটো ড্ৰাই ফ্ৰাইটো বাকী এইটো গ্ৰেভিটো হয় ধুনীয়া একদম লাল লাল কালাৰ চব গ্ৰেভি এইটো অকণ ট্ৰাই কৰি চাওঁ আৰু এটা পিচটা লৈ চাওঁ অকণমান অকণমান মই লৈ চাইছোঁ এইটো পুৰা একদম লাল লাল দিছেনে আৰু ইয়াত অকণমান নিমখ ল'ব লাগিব হাঁহিখনত জেগা নাইকিয়া হৈ গৈছে খালি অকণ নিমখ লৈ আৰু এয়া ট্ৰাই কৰি চাওঁ মাংসটো চাই কৰি খাওঁ পিছলি এইটোতকৈ ভাল হৈছে আৰু গাহৰি মাংসটো লোকেল গাহৰি হয় আৰু ইয়াত খালি পিঁয়াজৰ চুইটনেছ এটা আহিছে চ' এইটো পিঁয়াজৰ ফিটনেছ এটা আহিছে কাৰণে ইমান এটা হেৰি লগা নাই কিন্তু এইটো বেছি ভাল লাগিছে খাই পেলাই এইটো ভাল লাগিছে কিন্তু এইটো মই বেছি ভাল পালোঁ আপোনালোকে এইটো যোনটো গ্ৰেভি আছে গ্ৰেভিটো ট্ৰাই কৰিব পাৰিব এইটো মানে এইটো তাৱাখন যে বনাইছিলে ইয়াত খালি পিঁয়াজ যে দিছে পিঁয়াজৰ ধুনীয়া এটা ছুইটনেছ আছে বাকী এইটো হৈছে মাটনটো মাটনটো কালাৰ চব নাই এবাৰ কেনেকুৱা হৈছে নিকল অ' বেলেগত যাব দৰকাৰ নাই ন ইয়াতে মানে বেলেগ যে ফুড ব্লগাৰবিলাক দেখি থাকোঁ যে বাহিৰত দেখাই যায় এনেকুৱা এনেকুৱা মাটনটো দেখায় বিশেষকৈ বিহাৰৰবিলাকে চ' আজি আমি তেনেকুৱা মাটন ট্ৰাই কৰিম আজি কি ধুনীয়া কালাৰ চক মাটন এবাৰ কালাৰটো চক কি ধুনীয়া একদম ভাজি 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 কিন্তু তামাম ভিৰ হয় তামাম ভিৰ পুৰা লাল লাল অলপ ট্ৰাই কৰি চাওঁ এয়া ফিচটো ধুনীয়া পাৰফেক্টলি কুক কৰি চাওঁ আৰু হয়তো আপোনাৰ এইটো জোলটো দেখি পেলাই গ্ৰেভিটো দেখি লাগিব পাৰে যে বহুত জ্বলা হৈছে কিন্তু ইমান জ্বলা নহয় একদম ধুনীয়া খাব পৰা জ্বলা হয় বাকীবোৰতকৈ ছাগলী মাংসটো অলপ স্পাইচি হয় আৰু ইয়াত লং ইলাচি ডালচেনিও ব্যৱহাৰ কৰে ছাগলী মাংসটো লং ইলাচি ডালচেনি দিছে চ' এইটো পাৰফেক্ট এটা পিচ ট্ৰাই কৰি চাওঁ
long jase dalchini dhuniya ta flavor ase aru gahoi mangkhor simple ke banaise baki ra nilob ase nilob hera hahor try korbo hahor to dhuniya color hoy chawal mangkhor okoman masala use korise long jase dalchini kintu baki gahori kita dhuniya hoy aru etu apnake piyajor okoman sweetness pabo etu ase chawal mangkhor color to sokhi dhuniya color ha hm oh sorry sorry ha ha etu aru kumura di banaise aru etu kumura di pela banaise এখনই হচ্ছে গুৱাহাটীৰ বিখ্যাত ধাবা হোটেল আৰু হসাকে খাই বহুত বেছি ভাল লাগিলে স্পেশালি ইয়াত গাহৰিটো ফেমাস আছে আপোনালোকে যদি গাহৰি খাই গাহৰিটো ট্রাই কৰিব আৰু টাইমিংটো হৈছে তেওঁলোকে প্ৰায় 10টা বজাৰ পৰা আৰম্ভ কৰিবলৈ কৈছে 10টা বজাৰ পৰা ৰাতি 11টা লৈকে থাকে সো দেৱবাৰো মানে খোলা থাকে হোটেলখন হসাকৈ ইমানে বেছি ভিৰ নহয় মই মানে আচৰিত হৈ গলো ইমানে বিকি যায় হেনহন দেৱবাৰ আছে আৰু দেৱবাৰ নহন মানে ইমান বিকি গৈছে মই আচৰিত হৈছো কিন্তু এনে মানে অফিচ টাইমত কিমান বিকি যাব আপোনালোকে ভাবিছো তো বাৰু যি কি নহওক সঁচাকৈ খাই বহুত বেছি ভাল লাগে যোনটো গাহৰিটো অকণমান ড্ৰাইকৈ বনাইছিলে সেইটোতো মই বহুত বেছি ভাল পালোঁ খাই পেলাই চ' আপোনালোকে যদি ঘৰ পানী আহিছে চ' আপোনালোকে যদি গণেশগুৰি ফালে গৈছে জাপৰিগুৰি ফালে যদি গৈছে তেতিয়াহ'লে আপোনালোকে তাত ট্ৰাই কৰিব পাৰিব আৰু দামটো বহুত বেছি কম হয় চ' আজি ভিডিঅ'টো ইমান আছিলে আশা কৰিলোঁ আপুনি ভিডিঅ' চাই ভাল পালে বুলি যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু মানে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো যাতে আমি সোনকালে 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব পাৰোঁ আৰু মাত্ৰ 9000 লাগে অকণমান আৰু জাষ্ট অকণমান চ' আপোনালোকে যদি কোনোবা ফেমিলি মেম্বাৰকো ছাবস্ক্ৰাইব কৰিব বিচাৰিছে কৰাই দিব যাতে আমাৰ 100K সোনকালে কমপ্লিট হয় সো আজি লাইছো তাহলে সদায় গদিন যাব বিচাৰিব ভগৱানৰ নাম লৈ কাম কৰি যাব দিন দিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।